আমি বিটিআৰ গভৰ্ণমেণ্টৰ তৰফৰ পৰা প্ৰথমবাৰ তিনিদিনীয়া কাৰ্যসূচীৰে 19, 20 আৰু 21 আমাৰ যি থলুৱা বা আমাৰ যি ইথনিক কালচাৰ সেইটো প্ৰমোট কৰাৰ কাৰণে এটা কালচাৰেল মিট কালচাৰেল ফেষ্টিভেল লোৱা হৈছে আৰু ইয়াৰ নমেনক্লেচাৰটো ৰাগাম বুলি ইয়াত ৰখা হৈছে আৰু ৰাগামৰ ভিতৰতে দা বড়োলেণ্ড যিবিলাক কালচাৰ আছে সেই কালচাৰখিনি প্ৰিজাৰ্ভ কৰা প্ৰমোট কৰা এই উদ্দেশ্যেৰে আমি এই তিনিদিনীয়া কাৰ্যসূচী লোৱা হৈছে এই তিনিদিনীয়া কাৰ্যসূচীত প্ৰথম দিনা আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ সাংস্কৃতিক শ্ব'কেছ হ'ব আৰু সকলো জনগোষ্ঠীৰ নিজৰ নিজৰ সাংস্কৃতিক লৈ পেলাই সেই জনগোষ্ঠীৰ কিছুমান সমল ব্যক্তিসকলে ইয়াত উপস্থিত থাকিব আৰু ইয়াত কালচাৰ শ্ব'কেছ কৰাৰ লগতে নিজৰ নিজৰ কালচাৰৰ কিছুমান কথা তেখেতসকলে ইয়াত দাঙি ধৰিব আৰু দ্বিতীয় দিনা ইয়াত ৰিজনেল ফিল্ম যিবিলাক প্ৰডাকশ্যন কৰিছে যিবিলাক ফিল্ম ওলাইছে বিভিন্ন ৰিজনেল লেংগুৱেজত সেইসকলৰ প্ৰেজেণ্ট আৰু ফিউচাৰটো কেনেকৈ হৈ আছে ইয়াৰ ওপৰত এটা চৰ্চা হ'ব কাৰণ কালচাৰটো আমাৰ ইয়াত ডাঙৰ এটা ৰোল আছে ছ'চাইটিটো এটা শান্তি প্ৰতিষ্ঠা কৰা ঐক্যতা গঢ়ি তোলা আৰু সকলো দিশৰ পৰা সমাজখনক আগুৱাই নিয়াত কালচাৰৰ এটা ডাঙৰ ৰোল আছে আৰু ড্ৰামা এণ্ড ফিল্ম ইয়াত ছ'চিয়েল ৰিফৰ্মেশ্যন আৰু ছ'চাইটিৰ বিভিন্ন সমস্যাবিলাক সমাধান কৰাত ছ'চিয়েল এৱাৰনেছ কৰাত যথেষ্ট সহায় কৰে তো যোৱা বছৰটোত কৰোণা ভাইৰাছৰ কাৰণে আমাৰ কালচাৰেল এক্টিভিটিবিলাক বহুত কমি গৈছে ইয়াৰ পিছত পষ্ট কৰোণা বা এতিয়া কৰোণা খাম কাটাৰ পিছত আমাৰ বিভিন্ন এক্টিভিটিবিলাক কেনেকৈ চলিব আমাৰ কালচাৰবিলাক আমি কেনেকৈ জীয়াই ৰাখিম এইটো লৈ পেলাই নেক্সট ডে এটা ফিল্ম বা তেনেকুৱা চলচ্চিত্ৰৰ বিভিন্ন ব্যক্তিৰ লগত আলোচনা হ'ব আৰু থাৰ্ড ডে ইয়াত যিবিলাক বিভিন্ন ৰিজনেল কালচাৰত কাম কৰি আছে এই স্বনামধন্য ব্যক্তিসকলক বিটিআৰ গভৰ্ণমেণ্টৰ তৰফৰ পৰা ফেলিচিটেশ্যন দিয়া হ'ব তেখেতসকলক সম্বৰ্ধনা দিয়া হ'ব আৰু ইয়াৰ লগতে তেখেতসকলৰ পৰা কিছুমান কথা শুনা হ'ব যি কথাবিলাক সেই পাৰ্টিকুলাৰ কালচাৰ বড়ো ৰাভা গাৰো চান্থালী বিভিন্ন জনগোষ্ঠী ৰাজবংশী যিবিলাক কালচাৰ আছে সেই গোটেই কালচাৰটো জীয়াই ৰখা আৰু আগলৈ লৈ যোৱাত এইটো সকলো দিশৰ পৰা কাম কৰিব মই আশা কৰিছোঁ সকলো ৰাইজে সহযোগ কৰিব আৰু বিটিআৰ গভৰ্ণমেণ্টৰ প্ৰথম যিটো পদক্ষেপ সেই পদক্ষেপটো সকলো সঁহাৰি জনাব আৰু ইয়াৰ পিছতে আমি বিটিআৰ অঞ্চলৰ সকলো জাতি জনগোষ্ঠীৰ পৰিচয় অস্তিত্ব ৰক্ষা কৰি নিজৰ নিজৰ যি চহকী জাতীয় ভাষা সংস্কৃতি আছে এইটো ৰক্ষা কৰি আগুৱাই যোৱাত চৰকাৰৰ কিছুমান পলিচি আমি ডিক্লেয়াৰ কৰিম এনাউন্স কৰিম আৰু ইতিমধ্যে আমি সকলো জনগোষ্ঠীৰ কাৰণে যিখিনি আমাৰ পুঁজি আছে ইয়াৰ পৰা কিছু ধন আবণ্টন কৰা হৈছে যাতে নিজৰ নিজৰ কিছুমান অফিচ ভৱনবিলাক নিৰ্মাণ কৰি ল'ব পাৰে আৰু জাতীয় কামত সেইবিলাক ব্যৱহাৰ কৰিব পাৰে ইয়াৰ কাৰণে সকলো জনগোষ্ঠীৰ কাৰণে অলৰেডি আমি কাম আৰম্ভ কৰিছোঁ নমস্কাৰ।